হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তোমালোকক অসম পুলিচৰ ফাইনেল মেৰিট লিষ্ট আহি গ'ল আৰু এই ফাইনেল মেৰিট লিষ্টত যাৰ যাৰ নাম থাকিব তেওঁলোকৰ চাকৰি হৈ গৈছে আৰু এই লিষ্টখন আপুনি কেনেকৈ চাব লাগিব মই এইটো ভিডিঅ'ত আপোনালোকক ক'ব চেষ্টা কৰিম। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক আমি ফাইনেল মেৰিট লিষ্টখন চাই লওঁ। চ' আমি আহিছোঁ যিটো অসম পুলিচৰ অফিচিয়েল ৱেবছাইট তাত আহি গ'লোঁ আৰু ইয়াত অহাৰ পিছত অলপ তললৈ যদি চাওঁ ইয়াত এখন চাওক 2/3/2022 মানে 2 মাৰ্চ 2022 এটা আপডেট আহিছে যিটো আজি ডেট হয়। ইয়াতে চাওক আপোনালোকৰ ফাইনেল মেৰিট লিষ্ট নটিছ মাৰিছে। চ' ইয়াতে আমি যদি ক্লিক কৰোঁ এই নটিছখন অট'মেটিকলি ডাউনলোড হৈ যাব যিখন ফাইনেল মেৰিট লিষ্ট হয়। চ' ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছতে ইয়াতে ফাইনেল মেৰিট লিষ্টখন ইয়াতে শ্ব' কৰিছে, আপোনালোকে দেখিব পাইছে। আৰু এইখন যিখন ফাইনেল মেৰিট লিষ্ট হয় এইখন হৈছে প্লাটন কামাণ্ডাৰ। ঠিক আছে, এইখন হয় ABB বুলি হয়তো আপোনালোকে ভাবিব পাৰে, কিন্তু এইখন ABB নহয়, এইখন হৈছে প্লাটন কামাণ্ডাৰ। যিখন আমাৰ পোষ্ট আছিলে আপোনালোকৰ চিভিল ডিফেন্সৰ আৰু হোমগাৰ্ডৰ এনেকুৱা কিছুমান পোষ্ট আছিলে ন, যিটো প্লাটন কামাণ্ডাৰ পোষ্ট হয় সেই প্লাটন কামাণ্ডাৰ পোষ্ট হয় এইখন মেৰিট লিষ্ট হয়। ঠিক আছে, আৰু ইয়াতে কাৰ কাৰ নাম আছে আপোনালোকে চাব পাৰিব ইয়াতে। আৰু আমাৰ যিটো ABB APRO যিটো গাৰ্ডছমেনৰ যিখিনি পোষ্ট আছিলে সেইখিনি অতি সোনকালে আহি যাব, যিহেতু আজি এইটো আহি গ'ল আৰু অতি সোনকালে সেইখনো আপোনালোকে পাই যাব, চিন্তা কৰিব নালাগে। ABB গাৰ্ডছমেন যিখিনি পোষ্টৰ আমি ৰিটেইন হৈ গ'ল সেইখিনি অতি সোনকালে আহি আছে, আপোনালোকে অকণমান অপেক্ষা কৰক আৰু এইখন মেৰিট লিষ্ট এতিয়া চাই চাওক। আমি এতিয়া ফাইনেল মেৰিট লিষ্ট যিখন হৈছে এইখন আমি চাম, ইয়াত কাৰ কাৰ নাম আছে আপোনালোকে নিশ্চয় দেখিব পাব। ইয়াত যদি চাওঁ যিটো আনৰিজাৰ্ভ কেটেগৰী হয়, আনৰিজাৰ্ভ কেটেগৰী যিবোৰ মেল ল'ৰা হয় তেওঁলোকৰ এইখন লিষ্ট হয়, আপোনালোকে দেখিব পাইছে আনৰিজাৰ্ভ কেটেগৰীত ক'ত মানে কিমান গৈছে, কাট অফ গৈছে। হাইষ্ট কাট অফ গৈছে আপোনালোকে চাওক জেনেৰেলৰ, আপুনি হাইষ্ট গৈছে 129.89, কিন্তু ইয়াত বহুকেইটা আছে, আপোনালোকে চাব পাৰিব যে তেওঁলোকৰ ৰিটেনৰ মাৰ্ক কিমান পাইছে বা তেওঁলোকে আপোনালোকৰ PET মাৰ্ক কিমান পাইছিলে, একাডেমিক মাৰ্ক কিমান আছিলে, ফিজিকেল টেষ্টত কিমান পাইছিলে, টোটেল কিমান হ'ল, এনেধৰণে গোটেইখিনি মাৰ্ক মিলাই তেওঁলোকে 129.89 তেওঁলোকৰ হৈছিলে। ঠিক আছে, যিটো হাইষ্ট আৰু যদি চাওঁ তেওঁলোকৰ ভিতৰত যিটো কাট অফ আছিলে 117.38 আছিলে তেওঁলোকৰ কাট অফ। আৰু ইয়াতে আপোনালোকৰ ৰোল নাম্বাৰটো মিলাই চাব আৰু নিজৰ নামটো ইয়াতে মিলাব, মিলাই লৈ আপোনালোকৰ দেউতাৰ নাম ইয়াত মিলাব, মানে আপুনি যদি চায় এইডোখৰত আপোনাৰ নিজৰ নামটো চাব, ইয়াত দেউতাৰ নামটো চাব, আপুনি ডেট অফ বাৰ্থটো মিলিছে নাই চাব, জেণ্ডাৰটো মিলিছে নাই চাব, তাৰপিছতে এইখিনি চাব, এইকেইটা যদি মিলি যায় আপোনালোকে চাব যে আপুনি টোটেল মাৰ্ক কিমান পালে, আৰু ইয়াৰ ভিতৰত যদি মিলিছে তেনেহ'লে আপোনাৰ চাকৰি হৈ গৈছে। আৰু এইটো হৈছে UR মানে আনৰিজাৰ্ভত পাইছে মেল কেটেগৰী। তাৰপিছতে যদি অলপ তলে চাওঁ নেক্সট যিটো পেজ আছে, ইয়াত যিহেতু 10টা পেজ আছে, আৰু যদি চাওঁ আনৰিজাৰ্ভ কেটেগৰীত ছোৱালী, আনৰিজাৰ্ভ কেটেগৰীত ছোৱালী হাইষ্ট গৈছে 94.7 গৈছে আৰু লৈছ গৈছে 80.36 যিটো আনৰিজাৰ্ভ কেটেগৰী। ঠিক আছে, আৰু যদি চাই ইয়াতে আপোনালোকৰ নামবোৰ চাওক ছোৱালী, ইয়াত প্ৰায় 5 জনী ছোৱালীয়ে পাইছে আনৰিজাৰ্ভ কেটেগৰীত, আৰু ইয়াৰ দেউতাৰ নামবোৰ ইয়াতে আপোনালোকে চাব পাৰিব, ডেট অফ বাৰ্থটো চাব, আৰু ইয়াতে আপোনালোকৰ কাষ্টটো ইয়াতে আপোনালোকে চাব পাৰিব। ঠিক আছে, অলপ যদি তললৈ যাওঁ, ইয়াতে আমি অকণ জুম কৰিব লাগিব, চৰি অলপ তললৈ গৈছোঁ, ইয়াত চাওক OBC আৰু MOBC যিটো কাষ্ট হয় তেওঁলোকৰ, যিহেতু কাষ্ট ৱাইজ আমাৰ কাটে যিখন মেৰিট লিষ্ট হয় এখন বেলেগ বেলেগ হয় আমি নিশ্চয় জানো। চ' ইয়াত OBC MOBC এখন কাট অফৰ লিষ্ট হয়, টোটেল 8টা ল'ৰাই পাইছে OBC মেল। আৰু ইয়াত যদি চাওঁ OBC মেলৰ ল'ৰাকেইটাৰ নামকেইটা ইয়াত আপোনালোকে চাব পাৰিব, আৰু ইয়াতে দেউতাৰ নামত্ৰ চাব আৰু ডেট অফ বাৰ্থ মিলাই চাব, যদি ইয়াত নাম আছে তেনেহ'লে চাকৰি হৈ গৈছে। আৰু এইটো হ'ল ল'ৰা দেখালোঁ। তাৰপিছতে OBC যিবোৰ ছোৱালী হয় প্ৰায় 3 জনী ছোৱালী পাইছে OBC ছোৱালী, আৰু ইয়াতে 3 জনী ছোৱালীৰ নামটো দিয়া আছে আৰু দেউতাৰ নামটো, লগতে ডেট অফ বাৰ্থটো সৈতে মিলাই চাব, যদিহে মিলিছে তেনেহ'লে আপোনাৰ চাকৰি হৈ গৈছে। ঠিক আছে, আৰু যদি চাওঁ অলপ তললৈ চাওঁ, ইয়াতে যিহেতু আৰু কাষ্ট আছে যিটো SC কাষ্ট হয়, SC যিটো মেল হয় মেলৰ প্ৰায় 3টা ল'ৰাই পাইছে, মেলৰ 3টা ল'ৰাৰ নাম ইয়াত ধুনীয়াকৈ লিখি দিছে, লগতে দেউতাৰ নামো আছে আৰু ডেট অফ বাৰ্থ আছে, আপোনালোকে মিলাই চাব, যদি মিলিছে চাকৰি হৈ গৈছে। তাৰপিছতে আৰু অলপ তলে চাওঁ, ইয়াত যিটো STH মানে যিটো হিলছত থকা ST ল'ৰা, এটা ল'ৰাই পাইছে হিলছৰ, এটা ল'ৰাই পাইছে, তেওঁ ইয়াতে নিজৰ নামটো আৰু দেউতাৰ নামটো মিলাই চাওক, যদি আছে আপোনালোকৰ ইয়াতে আপোনালোকৰ বাবে বহুতো ভাল খবৰ। আৰু যদি অলপ তললৈ চাওঁ, ইয়াতে আমি যদি চাওঁ ইয়াত STHৰ ফিমেলৰ এজনী ছোৱালীয়ে ফিমেলৰ পাইছে, মানে ছোৱালীয়ে পাইছে STHৰ হিলছৰ STA, এই ছোৱালীজনীৰ নাম এইটো আৰু তেওঁৰ দেউতাকৰ নাম এইটো, তেওঁৰ ডেট অফ বাৰ্থ এইটো, তো ইয়াত আপোনালোকে চাই লওক, যদি নামটো আপোনাৰ মিলিছে তেনেহ'লে আপোনাৰ চাকৰি হৈ গৈছে। ঠিক আছে, তাৰপিছত যদি চাওঁ STP যিবোৰ প্লেনত থকা ST হয় তেওঁলোকৰ মেলৰ ভিতৰত 3টা ল'ৰাই পাইছে প্লেনৰ ST ল'ৰাই, আৰু তেওঁ তেওঁলোকৰ নাম ইয়াত দিয়া আছে, দেউতাৰ নামত ইয়াত দিয়া আছে আৰু ডেট অফ বাৰ্থবোৰ ইয়াতে দিয়া আছে, চাব পাৰিব। তাৰপিছত যদি অলপ তলে চাওঁ আৰু যিটো চাওঁ STP ফিমেল এজনী ছোৱালীয়ে পাছে ফিমেলৰ প্লেনত থকা, তেওঁ ইয়াতে নামটো দিয়া আছে ববিতা বৰদলৈ নামৰ ছোৱালীজনীয়ে পাইছে, তেওঁ দেউতাকৰ নামটো ইয়াতে লিখে দিয়া আছে, যদি আপোনালোকে ইয়াতে নামটো আছে তেনেহ'লে আপোনাৰ চাকৰি হৈ গৈছে। ঠিক আছে, চ' আৰু ইয়াতে যদি চাওঁ যিটো EWS কেটেগৰী, আমি নিশ্চয় জানো যে EWSত পোষ্ট ৰিজাৰ্ভেশ্যন থাকে, চ' EWSত 4টাই পাইছে, যাৰ য'ত 4টা ল'ৰাই পাইছে EWS কেটেগৰীত। আৰু যদি চাওঁ 4টা ল'ৰাৰ নামকেইটাহঁত ইয়াত ধুনীয়াকৈ লিখি দিয়া আছে, আপোনালোকে ইয়াত চাব পাৰিব, ধুনীয়াকৈ লিখা আছে নামকেইটাহঁত, আৰু ইয়াতে যদি নামটো আপোনাৰ আছে তেনেহ'লে আপুনি চাকৰি পাই গৈছে। ঠিক আছে, চ' যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।